Chhaygaon Ancholik Chhatra Santhar Upodesta Sachin Dasor Smriti Chhatra Santhai Chhaygaon Mukhya Karyalayot Mongolbare Ekhon Shraddhanjali Aru Smriti Charan Sabha Onushtito Kore Chhaygaon Ancholor Protibha Sampanno Udoyoman Chhatra Neta Chhaygaon Maspara Nibashi Sachin Dasor Jua 7 Septemberot Jotil Rogot Akranto Hoy Guwahati Chikitsa Mahabidyalay Hospitalot Mrityu Hoisil মঙ্গলবারে ৰাতিপুৱা সচিন দাসৰ প্ৰতিচ্ছবিৰ পিতৃ বিমল দাসে মাল্য অৰ্পণ কৰাৰ লগতে মাতৃ নিৰলা দাসে বন্তি প্ৰজ্বলন কৰি অনুষ্ঠানৰ শুভাৰম্ভ কৰে ইয়াৰ পিছতে সচিন দাসৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি অৰ্পণ কৰি শ্ৰদ্ধা নিবেদন কৰে অনুষ্ঠানত সৰ্বধৰ্ম প্ৰাৰ্থনা আৰু কেইবাটাও দলে নাম প্ৰসংগও কৰে আনহাতে অক্লান্ত সচিন নামেৰে সচিন দাসৰ স্মৃতিত ছয়গাঁও আঞ্চলিক ছাত্ৰ সন্থাই প্ৰকাশ কৰি উলিওৱা স্মৃতি গ্ৰন্থখন মুকলি কৰে আছুৰ কেন্দ্ৰীয় কাৰ্যালয়ৰ সম্পাদক নিৰুত কুমাৰ দাসে উদ্বোধন কৰে প্ৰাক্তন ছাত্ৰ নেতা দেৱজিৎ গোস্বামীয়ে আগধৰা অনুষ্ঠানত সচিনৰ পিতৃ মাতৃৰ লগতে নিখিল ৰাভা ছাত্ৰ সন্থাৰ সম্পাদক প্ৰদীপ ৰাভা ৰাভা হাসং স্বায়ত্তশাসিত পৰিষদৰ উপসভাপতি ৰমাকান্ত ৰাভা কামৰূপ জিলা ছাত্ৰ সভাপতি ভৱজ্যোতি ডেকা সমাজকৰ্মী জিতেন খালৈ আৰু বিশ্বজিৎ দাসৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৈৰ ৰিপৰ্ট অল আছাম নিউজ 30 সচিন যদিও আমাৰ মাজত নাই তেখেতৰ স্মৃতি আমি সদায় জীয়াই ৰাখিব লাগিব সচিন যেন এজন কৰ্ম উদ্যমী যুৱক আছিলে সচিন যে প্ৰকৃতাৰ্থত এজন সামাজিকভাৱে এজন দায়বদ্ধতা ল'ৰা আছিলে বা যুৱক আছিলে তাক আজি প্ৰতিপন্ন হ'ল যে ইয়াত যিসকল ব্যক্তিয়ে আজি ওলাই আহি তেখেতলৈ শ্ৰদ্ধাঞ্জলি জীয়াই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে সেইটো কথাৰ পৰা লক্ষ্য আছিলে সচিন আমাৰ মাজত সদায় জীয়াই থাকিব আৰু মই সৰু কামৰূপ জিলা ছাত্ৰ সন্থাৰ সভাপতি হিচাপে নহয় এজন ব্যক্তি হিচাপে মই আই আৰু দেউতাগৰাকীলৈ মই কৈছোঁ যে আপুনি কেতিয়াও অভাৱ অনুভৱ কৰিব নালাগে সচিন যদিও নাই হয় নিজৰ সন্তানটো নোহোৱা হোৱাৰ লগে লগে সঁচাই অলপ মনত আঘাত জন্মেও তথাপিও আমি পৰিয়ালটোৰ লগত আমি সদায় আছোঁ যেতিয়াই বিচাৰে সেই পৰিয়ালটোৰ লগত আমি সদায় থিয় দিওঁ আৰু সেই পৰিয়ালটোৰ প্ৰতিটো দুখতে হওক ঠিক তেনেকুৱা যুৱক এজন আছিল সচিন দাস মই যেতিয়া হস্পিটেল গৈছিলোঁ খবৰ ল'বৰ কাৰণে সচিনে এই আই চি ইউত থাকিয়ে যেতিয়া দুখন হাত দাঙি পেলাই মোক নমস্কাৰ দিছিল তেতিয়া মোৰ হৃদয় কান্দি উঠিছিল কি ক'ব মই তেতিয়া ধনৰ লগত গৈছিলোঁ তাৰ দুখন হাতত দেখি মই সঁচাকৈ মোৰ অন্তৰে কান্দি উঠিছিলোঁ মই কৈছিলোঁ তুমি চিন্তা নকৰিবা ডক্টৰসকলে অহপুংখাৰ্থ কৰিছে তোমাক সুস্থ কৰি তুলিবৰ কাৰণে মাত্ৰ তেওঁ শুনিছেনে নাই সেই কথা তেওঁহে গম পাব তেওঁ তেতিয়া অচেতন অৱস্থাত আছিল তথাপিও মোক যি দুখন হাতেৰে নমস্কাৰ দিছিল তাক মই এতিয়াও পাহৰিব নোৱাৰোঁ আৰু আজি উপস্থিত সাংবাদিক ৰাইজ সাংবাদিক বন্ধুসকল ইয়াত অক্লান্ত সচিন বুলিছে ইয়াৰ শব্দৰ যিটো গাঁথনি অক্লান্ত সচিন গতিকে আমি সচিনৰ এই 26 বছৰীয়া যি আশাহতীয়া জীৱন এই 26 বছৰত এই আশাহতীয়া জীৱনটোৱে আমাক যি বিদায় কৰি গ'লে আমি সঁচাকৈয়ে দুখ প্ৰকাশ কৰিছোঁ যেতিয়া তেওঁৰ আমি মৃত্যু বুলি শুনি শুনা পাইছিলোঁ যদিও বা আমি তেখেতৰ অধিকদিনাখন উপস্থিত থাকিব নোৱাৰিলোঁ খুবেই দুখ পাইছোঁ তাৰ আগতেও দেৱজিতৰ দ্বাৰা বা আমাৰ ছাত্ৰ নেতাসকলৰ দ্বাৰা আমি গম পাইছিলোঁ যে সচিনৰ এনেকুৱা এটা ৰোগত ভুগি আছে যে যি নহওক চিকিৎসাৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় কৰা হৈছিলে বা আগবাঢ়িছিলে যিটো উপায় নাই বিধাতাৰ লিখনি আৰু যাক যেনেকৈ নিব লাগে নিবৰ কাৰণে নিশ্চয় তেখেতে ইচ্ছা কৰিলে এই কোনোবা তেওঁ বিচাৰিলে তথাপি এই 26 বছৰীয়া জীৱনত তেখেতে যি এটা সুন্দৰ আমাৰ জাতিৰ সত্তাৰূপে আমাৰ সকলোকে শিকাই থৈ গ'ল